আহকচোন আজি আমি শ্ৰীমন্ত শংকৰদেৱৰ সৃষ্টিৰাজি অংকীয়া নাটৰ বিষয়ে অলপমান জানো। পঞ্চদশ শতিকাত সৰ্বগুণাকৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে অংকীয়া নাটৰ শুভাৰম্ভ কৰিছিল। বৰ অসমত বসবাস কৰা সমাজৰ সকলো শ্ৰেণীৰ লোকক বিনোদনৰ মাধ্যমেৰে নৱবৈষ্ণৱ ভক্তি ধৰ্মত আকৃষ্ট কৰাই আছিল অংকীয়া নাট ৰচনাৰ বিশেষ কৌশল। শ্ৰীমন্ত শংকৰদেৱৰ দ্বাৰা ৰচিত এই অংকীয়া নাটসমূহ ব্ৰজাৱলী ভাষাত লিখা কৰা হৈছিল। ভাগৱত, পুৰাণ, হৰিবংশ, ৰামায়ণ আদি ধৰ্মীয় কাব্যৰ পৰা কাহিনীসমূহ লৈ নৱৰসৰ সমাৱেশেৰে গুৰুজনাই অংকীয়া নাট ৰচনা কৰিছিল। গুৰুজনাৰ দ্বাৰা ৰচিত ভক্তিৰযুক্ত নৃত্যগীত প্ৰধান 6খন নাটক হ'ল পত্নীপ্ৰসাদ নাট, কালীয় দমন নাট, কেলিগোপাল, ৰুক্মিণী হৰণ, পাৰিজাত হৰণ আৰু ৰামবিজয় নাট। একতাৰ দোলে অসমীয়া সমাজখনক বান্ধি ৰখা অসমীয়া জাতিৰ প্ৰাণ প্ৰতিষ্ঠাতা জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ তিৰুভাৱ তিথি গুৰুজনালৈ জনাইছোঁ ভক্তি ভৰা প্ৰণাম।